Welcome back to my YouTube channel. Assam Legislative Assembly Secretariat 30টা পোষ্টৰ চাকৰিৰ কাৰণে এডভাৰটাইজমেণ্ট আহিছে আৰু গোটেইকেইটা পোষ্টৰে এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনাৰ কিছুমানৰ হাই ছেকেণ্ডাৰী পাছ, কিছুমানৰ গ্ৰেজুৱেশ্যন, কিছুমানৰ মাষ্টাৰ ডিগ্ৰী আৰু এজ লিমিট আপোনাৰ 21 বছৰৰ পৰা 40 বছৰলৈকে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। গোটেইকেইটা পোষ্টৰ কাৰণে যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইখিনি বেলেগ বেলেগ আৰু গোটেইকেইটাৰে দৰমহাও বেলেগ বেলেগ আৰু যিকেইটা পোষ্ট ওলাইছে গোটেইকেইটা মিলি আপোনাৰ মুঠ ভেকেঞ্চি আছে 30টা আৰু ইয়াতে গোটেইখিনি ডিটেইলছত চাম আৰু ফৰ্ম ফিল আপ যি কৰিব লাগিব সেইটো আপোনাৰ অনলাইন নহয়, আপুনি ফৰ্ম ফিল আপ কৰি আপুনি পঠাব লাগিব তেওঁলোকৰ অফিচত। সেইখিনিও ইয়াতে বুজাই দিম আপোনাক কেনেকৈ পঠাব লাগে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াতে প্ৰথম পোষ্টকেইটাৰ নামকেইটা চাই লওঁ। ইয়াতে আছে প্ৰথম আণ্ডাৰ ছেক্ৰেটাৰী। ইয়াতে দৰমহা আপুনি চাব পাৰে 30,000ৰ পৰা 1,10,000লৈকে প্লাছ গ্ৰেড পে আপোনাৰ থাকিব 14,500। ঠিক আছে। তাৰপিছত এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ এইখিনি আপুনি চাই লওক। তাৰপিছত এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, তাৰপিছত ষ্ট'ৰ অফিচাৰ, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2L এইটো আছিল তাৰপিছত লোৱাৰ ডিভিজন এছিষ্টেণ্ট, LDA কম প্ৰুফ ৰিডাৰ, তাৰপিছত ট্ৰেন্সলেটৰ, তাৰপিছত WWO ৱাটছ এণ্ড ৱাৰ্ড অফিচাৰ, তাৰপিছত ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3, তাৰপিছত আছে টাইপিষ্ট, টেপ ৰেকৰ্ডিষ্ট। মানে মুঠ 13টা বেলেগ বেলেগ পোষ্টৰ কাৰণে ভেকেঞ্চি আছে 30টা আৰু এইখিনি এইটো লাইনত যিখিনি আছে এইখিনি আনৰিজাৰ্ভৰ কাৰণে। আনৰিজাৰ্ভৰ কাৰ আছে এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ কাৰণে আছে, মানে প্ৰায় গোটেইকেইটাৰে আছে। এইটোক বাদ দি প্ৰথমটো বাদ দি আনৰিজাৰ্ভৰ কাৰণে গোটেইকেইটা আছে। কিন্তু প্ৰথম যিটো আণ্ডাৰ ছেক্ৰেটাৰী পোষ্ট হয় এইটোৰ কাৰণে আপুনি ST হিল হ'ব লাগিব। ঠিক আছে। আৰু লগতে কিছুমান পোষ্টৰ কাৰণে STPৰ কাৰণেও ৰিজাৰ্ভেশ্যন আছে। ঠিক আছে। মুঠতে আনৰিজাৰ্ভৰ কাৰণে সকলোতকৈ বেছি আছে আৰু কিছুমান STPৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে আৰু কিছুমান ST হিলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে। তাৰপিছত গোটেইখিনি মিলি আমাৰ 30টা ভেকেঞ্চি আছে। ইয়াতে আপুনি চিলেবাছ কেনেকৈ আপুনি এক্সাম প্ৰচেছটো কেনেকুৱা হ'ব সকলোখিনি ডিটেইলছতে আপুনি পাই যাব ভিডিঅ'টো শেষলৈকে চাই থাকিলে। তাৰপিছত গোটেইকেইটা পোষ্টৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি বেলেগ বেলেগ। এতিয়া এটা এটাকৈ চাই যাম অলপ স্পীডত। আণ্ডাৰ ছেক্ৰেটাৰীটো এইটো অনলি ফৰ ST হিলৰ কাৰণে। ঠিক আছে। বেলেগে এইটো পোষ্টৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ গ্ৰেজুৱেশ্যন লাগিব, আৰ্টছ নহ'লে ছায়েন্স নহ'লে কমাৰ্চত উইথ মিনিমাম 50% মাৰ্কছ। ঠিক আছে। আৰু যিসকলে বেচেলৰ ডিগ্ৰী কৰিছে ল'ত বা LLB কৰিছে আৰু চাউণ্ড নলেজ ইন কনষ্টিটিউশ্যনেল ল'ত যিসকলে ডিগ্ৰী কৰিছে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব, তেওঁলোকক বেছি সুবিধা দিয়া হ'ব। কেণ্ডিডেটসকলৰ 2 ইয়াৰ বা 2 বছৰৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব এজ ছুপাৰিনটেণ্ডেণ্ট অৰ ইকুইভেলেণ্ট। ঠিক আছে। 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তাৰপিছৰ পষ্টটো হৈছে এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ। ইয়াতে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন আপোনাৰ মাষ্টাৰ ডিগ্ৰী লাগিব, ইংলিছ, আছামিজ, ছ'চিয়লজি নহ'লে হিষ্ট্ৰীত এইকেইটাৰ ভিতৰত এটাত হ'ব লাগিব। 60% নম্বৰ লাগিব আপোনাৰ মাষ্টাৰ ডিগ্ৰীত জেনেৰেল, OBC আৰু MOBCৰ কাৰণে। বাকী 55% আপোনাৰ ST আৰু SCৰ কাৰণে, ST প্লেইনৰ কাৰণে। তাৰপিছত 50% লাগিব আপোনাৰ ST হিলৰ কাৰণে। ঠিক আছে। দ্য কেণ্ডিডেট মাষ্ট হেভ গুড কমন অফাৰ, ইংলিছ আৰু অসমীয়া জ্ঞান থাকিব লাগিব, অসমীয়া আৰু ইংলিছ লিখিব ক'ব পাৰিব লাগিব। তাৰপিছত এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ ইয়াতে আপোনাৰ মাষ্টাৰ ডিগ্ৰী লাগিব, ইয়াতেও আপোনাৰ ইংলিছ নহ'লে অসমীয়াত 60% মাৰ্কছ লাগিব, OBC, জেনেৰেল আৰু MOBC। বাকীখিনি আপুনি চাই ল'ব। তাৰপিছত ইয়াতেও আপোনাৰ ইংলিছ আৰু অসমীয়াৰ নলেজ থাকিব লাগিব। তাৰপিছত ষ্ট'ৰ অফিচাৰ ইয়াতে আপোনাৰ কি লাগিব, ইয়াতে আপোনাৰ গ্ৰেজুৱেশ্যন হ'লে হ'ব, আৰ্টছ, ছায়েন্স বা কমাৰ্চ যিকোনো গ্ৰেজুৱেশ্যন হ'লে হ'ল। ইয়াতে 55% লাগিব, জেনেৰেল, OBC, MOBC। তেনেকৈ এওঁলোকৰ SC, ST তেওঁলোকৰ অলপ কম, এইখিনি চাই ল'ব। তাৰপিছত কেণ্ডিডেট হেভিং 1 year ডিগ্ৰী ডিপ্ল'মা ইন হোটেল মেনেজমেণ্ট উইল বি গিভেন প্ৰিফাৰেঞ্চ। যিসকলৰ ডিপ্ল'মা বা ডিগ্ৰী আছে হোটেল মেনেজমেণ্টত তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব, বেছি সুবিধা দিয়া হ'ব। ঠিক আছে। আৰু 6 মাহৰ ইয়াতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব বা কম্পিউটাৰৰ ডিপ্ল'মা লাগিব আৰু কম্পিউটাৰৰ চাৰ্টিফিকেট বা কোৰ্চ কৰোঁতে আপুনি মাইক্ৰ'ছফ্ট অফিচটো শিকা হ'ব লাগিব আৰু ইণ্টাৰনেট জানিব লাগিব। তাৰপিছত ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 ইংলিছ। ঠিক আছে। ইয়াতে বেচেলৰ ডিগ্ৰী আপোনাৰ আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো এটাত হ'লেই হ'ল, 50% মাৰ্কছ লাগিব। যদি জেনেৰেল, OBC, MOBC আৰু SC, ST প্লেনৰ কাৰণে 45% আৰু 40% যদি ST হিল। ঠিক আছে। আৰু ইয়াতেও আপোনাৰ ষ্টেনোগ্ৰাফি কোৰ্চ কৰা হ'ব লাগিব, চাৰ্টিফিকেট থাকিব লাগিব আপোনাৰ 120টা ৱৰ্ড আপুনি মিনিটত 1 মিনিটত টাইপ কৰিব পাৰিব লাগিব আৰু এইটো ভাষাটো হ'ব ইংলিছত। ঠিক আছে। তাৰপিছত ইয়াতে আপোনাৰ এডুকুৱেট নলেজ থাকিব লাগিব, কম্পিউটাৰ এপ্লিকেশ্যন আৰু গুড কমন অভাৰ ইংলিছ লেংগুৱেজত ইয়াতে বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব যিহেতু এইটো ষ্টেনোগ্ৰাফাৰ ইংলিছ।
ঠিক আছে ইয়াতে আছে ষ্টেনোগ্ৰাফাৰ লেংগুৱেজ বুলি আছে অনলি ইয়াতে আপোনাৰ বেচেলৰ ডিগ্ৰী লাগিব আৰ্টছ সায়েন্স কমাৰ্চ BA BCom BSc যিকোনো হ'লে হ'ল 50% মাৰ্কছ লাগিব 50% যদি জেনেৰেল OBC MOBC হয় 45% SC ST P আৰু 40% ST হিলৰ কাৰণে এইখিনি বাৰে বাৰে মই কৈ নাযাওঁ গোটেইকেইটা পোষ্টৰ কাৰণে এনেকুৱাই 5%কে আপুনি কমাই দিলে হ'ল ঠিক আছে জেনেৰেলৰ পৰা OBC জেনেৰেল আৰু MOBC একে থাকিব তাৰপিছত SC আৰু ST প্লেনৰ কাৰণে 5% কম থাকিব ST হিলৰ কাৰণে আৰু 5% কম থাকিব ঠিক আছে দা কেণ্ডিডেট মাষ্ট দ্য চাৰ্টিফিকেট ইন আছামিজ ষ্টেনোগ্ৰাফি হ'ব লাগিব আপোনাৰ এইটো পোষ্টৰ কাৰণে 100 ৱৰ্ড আপুনি 1 মিনিটত টাইপ কৰিব পাৰিব লাগিব আৰু আপোনাৰ কম্পিউটাৰ এপ্লিকেশ্যনৰ নলেজ থাকিব লাগিব DTP ইন আছামিজত DTPৰ আপোনাৰ নলেজ থাকিব লাগিব ঠিক আছে তাৰপিছত লোৱাৰ ডিভিজন এছিষ্টেণ্ট ইয়াতে আপোনাৰ বেচেলৰ ডিগ্ৰী লাগিব আৰ্টছ সায়েন্স আৰু কমাৰ্চ যিকোনো হ'লে হ'ল ইয়াতে 55% মাৰ্কছ দিছে OBC জেনেৰেল আৰু MOBCৰ কাৰণে বাকিখিনি চাই ল'ব আৰু ইয়াতে 6 মাহৰ আপোনাৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট লাগিব য'ত আপুনি শিকিছে মাইক্ৰ'ছফ্ট ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট বা আৰু লগতে ইণ্টাৰনেট তাৰপিছত LDA কম প্ৰুফ ৰিডাৰ ইয়াতে আপোনাৰ মিনিমাম বেচেলৰ ডিগ্ৰী লাগিব ইংলিছ নহ'লে অসমীয়াত ঠিক আছে এই বাকীবিলাকত ধৰি দিয়া নাছিল ইংলিছত নে লাগিব নে অসমীয়াত লাগিব ইয়াতে ইংলিছ আৰু অসমীয়া যিকোনো এটাত হ'ব লাগিব বুলি ধৰি দিয়া আছে 55% মাৰ্কছ লাগিব আপোনাৰ জেনেৰেল OBC MOBC যদি হয় আপুনি বাকীখিনি চাই ল'ব আৰু ইয়াতেও আপোনাৰ 6 মাহৰ কি লাগিব ডিপ্ল'মা বা চাৰ্টিফিকেট লাগিব আপোনাৰ কম্পিউটাৰৰ থাকিব লাগিব য'ত আপুনি মাইক্ৰ'ছফ্ট অফিচ শিকিছে তাৰপিছত ট্ৰেন্সলেটৰ ইয়াতে মিনিমাম কোৱালিফিকেশ্যন আপোনাৰ বেচেলৰ ডিগ্ৰী গ্ৰেজুৱেশ্যন লাগিব ইয়াতে অনাৰ থাকিব লাগিব আপোনাৰ ইংলিছ নহ'লে অসমীয়া এই আগৰটো নিচিনা একে 55% মাৰ্কছ থাকিব লাগিব গ্ৰেজুৱেশ্যনত ইয়াতেও 6 মাহৰ আপোনাৰ কম্পিউটাৰৰ চাৰ্টিফিকেট নহ'লে ডিপ্ল'মা থাকিব লাগিব তাৰপিছত ৱাটছ এণ্ড ৱাৰ্ড অফিচাৰ WWO ইয়াতেও এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ বেচেলৰ ডিগ্ৰী লাগিব ইয়াতে BA BSc BCom যিয়ে নহওক আপোনাৰ ইয়াতে ধৰি দিয়া নাই কোনটোত অনাৰ লাগিব ইয়াতে কেৱল পাছপৰ্ট হ'লেও কথা নাই ইয়াতে 55% মাৰ্কছ লাগিব গ্ৰেজুৱেশ্যনত আৰু ইয়াতে 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা খুজিছে নহ'লে চাৰ্টিফিকেট আপোনাৰ যিয়ে নহওক দা কেণ্ডিডেট মাষ্ট প্ৰচেছ NCCৰ আপোনাৰ C চাৰ্টিফিকেট থাকিব লাগিব ঠিক আছে এইটোত NCCও লাগিব তাৰপিছত ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 ইংলিছ এইটোত হাই ছেকেণ্ডাৰী পাছ হ'লে আপোনাৰ হৈ যাব ঠিক আছে আপোনাৰ আৰ্টছ সায়েন্স কমাৰ্চ যিকোনো হ'লে কথা নাই 50% নম্বৰ লাগিব যদি জেনেৰেল OBC MOBC হয় এইটো হাই ছেকেণ্ডাৰীৰ মাৰ্কছটো তাৰপিছত দা কেণ্ডিডেট মাষ্ট হেভ চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট থাকিব লাগিব আপোনাৰ চৰকাৰী চাৰ্টিফিকেট হ'লে হ'ল আপোনাৰ আপুনি প্ৰাইভেটতো যদি কৰিছে কিন্তু চাৰ্টিফিকেটখন চৰকাৰৰ পৰা অনা হৈছে তেতিয়া হৈ যাব 80টা ৱৰ্ড আপুনি প্ৰত্যেক 1 মিনিটত টাইপ কৰিব পাৰিব লাগিব ষ্টেনোগ্ৰাফি দা কেণ্ডিডেট মাষ্ট হেভ এডেকুৱেট নলেজ অফ কম্পিউটাৰ এপ্লিকেশ্যন কম্পিউটাৰৰ নলেজ থাকিব লাগিব আৰু গুড কমন অফ ইংলিছ লেংগুৱেজ ইংলিছটো অলপ জানিব লাগিব টাইপিষ্ট দা কেণ্ডিডেট শুড হেভ ইয়াতেও হাই ছেকেণ্ডাৰী পাছ লাগিব আৰ্টছ সায়েন্স কমাৰ্চ যিকোনো হ'লে কথা নাই 55% মাৰ্কছ লাগিব ঠিক আছে জেনেৰেল OBC আৰু MOBC বাকীখিনিৰ কাৰণে 5%কে কম ইয়াতেও আপোনাৰ 6 মাহৰ কম্পিউটাৰৰ কোৰ্চ লাগিব ঠিক আছে অলছো দা কেণ্ডিডেটছ মাষ্ট হেভ গুড কমন অভাৰ বথ দা লেংগুৱেজ অসমীয়া আৰু ইংলিছ লেংগুৱেজটো ভালকৈ জনা হ'ব লাগিব ঠিক আছে লিখিব ক'ব পৰা হ'ব লাগিব আৰু বহুত বেছি জানা নহ'লেও কথা নাই সিহঁতে আপোনাক ট্ৰেইনিং দিব আপুনি চাকৰি পোৱাৰ পিছত ঠিক আছে তাৰপিছত টেপ ৰেকৰ্ডিষ্ট এইটোৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন আপোনাৰ গ্ৰেজুৱেশ্যন লাগিব গ্ৰেজুৱেশ্যন বেচেলৰ ডিগ্ৰী ইন চাউণ্ড ইঞ্জিনিয়াৰিঙত গ্ৰেজুৱেশ্যন লাগিব উইথ এটলিষ্ট 50% মাৰ্কছ ঠিক আছে আৰু ইয়াতে কেণ্ডিডেট যিসকলৰ এক্সপিৰিয়েঞ্চ আছে ইন ৰেডিঅ' অপাৰেটিং তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব কেণ্ডিডেট হেভিং 3 years অফ ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন এনি প্ৰাইভেট ফাৰ্ম ছেমি গভ আৰু যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোককো সুবিধা দিয়া হ'ব বেছি সুবিধা দিয়া হ'ব প্ৰিফাৰেঞ্চ দিয়া হ'ব ঠিক আছে আৰু ইয়াতে 6 মাহৰ আপোনাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট লাগিব কম্পিউটাৰত আৰু ইয়াতে এইখিনি আমাৰ হৈ গ'ল এডুকেশ্যন এতিয়া এজ লিমিট 1 পৰা 4লৈকে যিখিনি আছে তেওঁলোকৰ 38 বছৰ বয়সলৈকে ঠিক আছে 1 পৰা 4লৈকে যিকেইটা পোষ্ট আছিল ইয়ালৈকে আপোনাৰ 38 বছৰ বাকীখিনি আপোনাৰ 40 বছৰ 5ৰ পৰা একদম 13লৈকে ঠিক আছে 40 বছৰ বয়সলৈকে এইখিনি জেনেৰেলৰ কাৰণে আৰু যাৰ OBC MOBC তেওঁলোকৰ 3 বছৰ প্লাছ কৰি দিব আৰু 5 বছৰ বেছি SC ST P আৰু ST হিলৰ কাৰণে তেওঁলোকৰ 5 বছৰ বেছি তাৰপিছত মোড অফ চিলেকশ্যন ইয়াতে যিসকলে ফৰ্ম ফিল আপ কৰিব এই পোষ্টবিলাকৰ কাৰণে তেওঁলোকৰ মাজৰ পৰা তেওঁলোকে বাছি উলিয়াব কাৰ গ্ৰেজুৱেশ্যনত পাৰ্চেণ্টেজ বেছি আছে কাৰ একাডেমিক পাৰ্চেণ্টেজ বেছি আছে
কাৰ এক্সপিৰিয়েঞ্চ বেছি আছে তাৰ মাজৰ পৰা তেওঁলোকে বাছি ওলাব বহুত সংখ্যক ল'ৰা ছোৱালীক আৰু তেওঁলোকৰ পিছত 100 নম্বৰৰ পৰীক্ষা পতা হ'ব যিসকলক বাছি ওলাব তেওঁলোকৰ পিছত পৰীক্ষা পতা হ'ব আৰু এই পৰীক্ষাত যিসকলে পাছ কৰিব তেওঁলোকৰ চাকৰি হ'ব সেইটোৱে কথা মানে যিমান সকলে ফৰ্ম ফিল আপ কৰিব সকলোকে তেওঁলোকে এই 100 নম্বৰৰ পৰীক্ষাটো দিব নিদিয়ে আগতে তেওঁলোকে একাডেমিক কিখিনি এক্সপিৰিয়েঞ্চ আছে কিমান পাৰ্চেণ্টেজ আছে সেইবিলাক চাই কিনে ভাল ভাল ল'ৰা ছোৱালীখিনিক বাছি উলিয়াব তাৰপিছত এই পৰীক্ষাটো পাতিব ঠিক আছে ইয়াতে চিলেবাছখিনি দিয়া আছে গোটেইকেইটা পোষ্টৰ কাৰণে বেলেগ বেলেগ এইখিনি আপুনি স্ক্ৰীনশ্বট মাৰিও ল'ব পাৰে আণ্ডাৰ ছেক্ৰেটাৰী চাওক আৰু মোড অফ চিলেকশ্যনটো ইয়াতে দিয়া আছে এইখিনি আপুনি চাই লওক ঠিক আছে এতিয়া এপ্লাই কেনেকৈ কৰিব কেণ্ডিডেটসকলে এপ্লাই কৰাৰ কাৰণে এখন ফৰ্ম আছে সকলে ষ্টেণ্ডাৰ্ড ফৰ্ম হয় এখন অসমৰ যিকোনো চৰকাৰী চাকৰিৰ কাৰণে এই ফৰ্মখনত ফিল আপ কৰি আপুনি পঠাব লাগিব তেওঁলোকৰ অফিচত ঠিক আছে ইয়াতে মই দেখাই আছোঁ ফৰ্মখন আপোনাৰ দেখাত কেনেকুৱা হ'ব ফৰ্মখন আপোনাৰ এনেকুৱা আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন এইখন এপ্লিকেশ্যন আপুনি ফৰ্ম ফিল আপ কৰিব লাগিব এইখন দীঘল আছে তললৈকে আছে এইখন আপুনি ফিল কৰি কিনে আৰু যিবিলাক ডকুমেণ্টছ দিব ইয়াতে চাই লওঁ আমি কি কি ডকুমেণ্টছ লাগে প্ৰথমতে এই ফৰ্মখন আপুনি যিকোনো দোকানত পাই যাব যদি তথাপিও আপুনি কিছুমানে নাপায় তেতিয়াহ'লে কমেণ্ট কৰিব ঠিক আছে মই প্ৰভাইড কৰিম তাৰপিছত ইয়াতে আপোনাৰ কি কি ডকুমেণ্টছ লাগিব এজ প্ৰুফ চাৰ্টিফিকেট আপোনাৰ বাৰ্থ চাৰ্টিফিকেট হ'লেও হ'ব এডমিট কাৰ্ড হ'লেও হ'ব হাই ছেকেণ্ডেৰী তাৰপিছত পাছপৰ্ট চাইজ ফটো লাগিব আপোনাৰ কালাৰ ফটোগ্ৰাফ লাগিব চাৰ্টিফিকেট মাৰ্কশ্বিট লাগিব আপোনাৰ যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন তাৰ হিচাপত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট লাগিব বা এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা চাৰ্টিফিকেট আৰু সেল্ফ এড্ৰেছ এনভেলপ আপুনি এনভেলপ পাই যাব কেণ্ডিডেট উইল হেভ ছুপাৰস্ক্ৰাইব নেম অফ দ্য পষ্ট আপুনি সেই ফৰ্মখনত কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে এই পষ্টৰ নাম লিখি দিব লাগিব এইখিনি আপুনি আৰু ক'ত পঠাব লাগিব ইয়াতে দিয়া আছে Secretary Assam to the Secretary Assam Legislative Assembly Secretariat Dispur Guwahati 781006 এইটো এড্ৰেছত আপুনি ফৰ্ম ফিল আপ কৰি কিনে পঠাই দিব লাগিব আৰু যিসকলে চৰকাৰী চাকৰি কৰি আছে তেওঁলোকক ফৰ্ম ফিল আপ কৰিব পাৰিব কিন্তু তেওঁলোকে NOC ল'ব লাগিব য'ত চাকৰি কৰি আছে তাৰ হেডৰ পৰা ঠিক আছে কাষ্ট চাৰ্টিফিকেট যিসকলৰ আছে তেওঁলোকক সেইখনো দিব লাগিব আপুনি এনভেলপৰ ভিতৰত সকলোখিনি ভৰাই দিব লাগিব আৰু আপুনি PW চাৰ্টিফিকেট যাৰ আছে তেওঁলোকেও দিব লাগিব চাৰ্টিফিকেটখন দিব লাগিব আৰু ইয়াতে যিটো এনভেলপ দিব আপুনি তাতে পোষ্টেল ষ্টেম্প লাগিব 5 টকীয়া নহ'লে 10 টকীয়া যিকোনো দিলেই হ'ল ঠিক আছে আৰু লাষ্ট ডেট এপ্লিকেশ্যনৰ 14 জুলাই 2023